জোনাকৰ চিঠি কবি জীৱন তাই। এন্ধাৰ নীলাভ আকাশত নিহাৰিকা উৰিছে। অযুত তৰাৰ ধেমালিৰে সৌটো পুৱতিৰ নঙঠা জোন। কৃষ্ণচূড়াৰ তলত জোনাকে উপচা হোষ্টেলৰ বাৰাণ্ডা। ঝিলিৰ মাতে গভীৰ কৰে নিশাৰ নীৰৱতা। এন্ধাৰ আলোকৰ ৰেশ্মি স্পৰ্শত খুলি যায় হৃদয় কাৰাগাৰ। আকাশমুখী মোৰ অনিমেষ দুচকু। জোনৰ বুকুত বিচাৰিছো তোৰ সুগন্ধি মুখখনি। শীতৰ ৰাতি মাতাল হৈ উঠে মোৰ হাতৰ কলম। মৰমৰ নাচেং বুকু ভৰা মৰমবোৰ লুবি। ভালে আছ চাগৈ? বাহিৰত নিশাৰ জোনাক উজাগৰে আছে। এয়া জয়াতীৰ্থত মই হোষ্টেলৰ বাৰাণ্ডাত তোৰ কথাই ভাবি আছো। তোৰ কথা, তোৰ হাঁহি, সপোন, আৱেশে সনা তোৰ চলচলীয়া চকুজুৰি। ফাগুনৰ বা লাগি দুগালত আমনি কৰা তোৰ মেঘালী চুলি। সেই একা বেকা বৈ অহা ডিমৌ নদীৰ প্ৰান্তভূমি। বৰ্ষাৰ বালিচৰত কুৰুৱা বতাহৰ লুকাভাকু। সেউজ ঝাউবননিৰ ক্লাছিক নৃত্যৰ সৈতে তই যে চোৰাত পাতে ডকা কঁকালত হিল্লোল তুলিছিলি। এনে গাভৰুৰ দেহা, তাতে চোৰাত পাতে ডকা। সোণালী আঘোণৰ পকা ধানেৰে উপচা তোৰ বুকুখনিত দেও উঠিছিল। সুদূৰৰ অৰুণাচল পাহাৰখনিৰ উৰুৱেদি কামনাৰ ঘাম বৈছিল। আমাৰ হোষ্টেলৰ পিছফালে থকা বিস্তীৰ্ণ ধাননি পথাৰখন চাই চাই তোলৈ বৰকৈ মনত পৰিছে জান। জোনাকে ডাৱৰে মৰমে বিষাদে বৰকৈ আমনি দিছে। নাচেঙৈ এইবাৰ আঘোণ জানো সোণালী হ'ব? খেদালিত থোৱা তোৰ মৰমৰ কাঁচিখন, তোৰ আঘোণৰ পিকৰঙী মুখখনি, সোণালী পথাৰ কঁপোৱা তোৰ খিলখিল হাঁহি। শুনিছো এইবাৰ শাওনৰ ৰাক্ষসী বানে সেউজ সোণালী মৰমী পথাৰ শুকান মৰুভূমি কৰিলে। মখি মোৰ হৈছে জীৱনৰ সেউজীয়া গান। হাহাকাৰ মাথো পাৰৰ জনতাৰ। ভয় লাগিছে নাচেঙৈ, পেটত গামোচা বান্ধি আমাৰ ভালপোৱা ৰ'বগৈ জানো? ভাবিছিলো বহুত। আৰু নিলিখো নাচেং, বাহিৰত বৰ ঠাণ্ডা বতাহ বলিছে, বৰ জাৰ পৰিছে। মোৰ জোনাক উপচা বুকুৰ ৰুমবোৰ তোলৈ থৈ দিছো। মাঘৰ বিহুত ঘৰলৈ আহিম। থাক দেই, ইটি তোৰ মৌ নাম।